নমস্কাৰ মই প্ৰশান্ত বৰঠাকুৰ আজিৰ পৰা 15-16 বছৰ আগে যেতিয়া কটন কলেজত পঢ়ি আছিলোঁ হোষ্টেলত বা মেছত থকা সময়ছোৱাত মৰমৰ বন্ধু গমন হেমন্ত তপনহঁতৰ লগত চিঞৰি কেতিয়াবা নিজৰ ৰুমত বা কেতিয়াবা উজান বজাৰৰ ব্ৰহ্মপুত্ৰৰ পাৰৰ সন্ধিয়াবোৰত চিঞৰি কবিতা ওৰাইছিলোঁ কেতিয়াবা বেসুৰাকৈ গীতো জুৰিছিলোঁ সেই দিনবোৰলৈ মনত পৰিলে মনটো পুলকিত হৈ পৰে পৰৱৰ্তী সময়ত যুৱ সমাজৰ মাজত জনপ্ৰিয় হৈ উঠিছিল শ্ৰদ্ধাৰ কবি শ্ৰীযুত প্ৰণৱ কুমাৰ বৰ্মন ডাঙৰীয়াৰ সন্দিকৈ কলেজৰ তুমি সাগৰিকা বৰদলৈ শ্ৰদ্ধাৰ শিল্পী শ্ৰীযুত তপন দাস ডাঙৰীয়াৰ আবৃত্তি শুনি মুগ্ধ হৈছিলোঁ চেষ্টা কৰিছিলোঁ আবৃত্তি কৰিবলৈ আৰু আজি সেই জনপ্ৰিয় কবিতাটোকে আপোনালোকৰ আগত আবৃত্তি কৰিবলৈ চেষ্টা কৰিছোঁ কিবা ভুল ত্ৰুটি হ'লে ক্ষমা কৰিব কবিতাৰ শিৰোনাম সন্দিকৈ কলেজৰ তুমি সাগৰিকা বৰদলৈ কবি প্ৰণৱ কুমাৰ বৰ্মন তুমি সাগৰিকা বৰদলৈ কুশলে আছাতো তোমাৰ বাবেই মোৰ শব্দৰ দুহাতত গজি উঠে হুমুনিয়া পাণ বজাৰলৈ নাযাবা সন্ধিয়া সান্ধ্য আইনেৰে মাতাল দীঘলী পুখুৰীৰ পাৰ অশ্লীল হৈ পৰিব পাৰে তৰাবোৰ কিমান অশান্ত বতাহ নিশান্তৰ কামনা সাগৰিকা তুমিতো জানাই মই প্ৰেমিক চৰাই তোমাৰ অভিমানৰ পুখুৰী সিঁচি মই লৈ আহিম দৰিকণা মোৰ একুৱাৰিমত নাচিবহি মই দৰিকণা ধৰিবলৈ বৰশী নাবাওঁ তোমাৰ দুখৰ পোচাক ধুবলৈ মই ধুবা হওঁ তুমি কি ভাল পোৱা গৰমত চিত্ৰা মিৰিণ্ডা নে পেপচি থামছ আপ আমেৰিকা আমাৰ বাবে ঘৃণনীয় শব্দ ঘোলাপানীত কলেৰা খাই যৌৱন প্ৰাপ্ত মোৰ দেশৰ অযুত শৈশৱ তুমি কি ভাল পোৱা মেডোনা নে মাইকেল জেকচন মোক বধিৰ কৰি পেলোৱা সাগৰিকা সেই চিঞৰ বুভুক্ষ মানুহৰ মই সহিব নোৱাৰোঁ ৮০ৰ দশকৰ মাজেৰে খোজকাঢ়ি অহা প্ৰতিজন মানুহক সোধা বেত্ৰাঘাতৰ সংজ্ঞা আইসকলক সোধা তেওঁলোকক কিমান বাৰ উলংঘ কৰা হৈছিল অন্ধকাৰত চোলাৰ জেপত যেতিয়া লৈ ফুৰোঁ হৃদয় ৰঙেৰে খাম বন্ধুসকলে যোগায় কিয় লৈ ফুৰা ৰেচনৰ কাৰ্ড তেওঁলোকেতো নাজানে তাত লিখা থাকে বসন্ত আৰু প্ৰেমৰ ঠিকনা তুমি চিচিফাছৰ সাধু শুনিছানে স্পাৰ্টাকাছৰ কিদৰে মাংস খাওঁ বুলি ছাগলীৰ মূৰটোলৈ উভতাই শিক্ষক বাইৰন টিভিত মৰে খেতিয়ক কিটছ উতনোৱা শেলী নিৰুদ্দিষ্ট হয় মহানগৰীত মৌন বুদ্ধ মৃত ঈশ্বৰ ক্ৰুচবিদ্ধ যীশু তুমি হিকমতক কেতিয়াবা হাত দুখন খুজিছানে লৰকাক নেৰুদাক খাবা খোৱা মোৰ হৃদয় ৰাছিয়াৰ ভটকা খাই জানো চাহাহে খিলখিলাই তোমাৰ হৃদয়ৰ এপাহ খৰিকা যায় মই ধূমপান কৰোঁ ই মোৰ নিচা তুমি মোৰ গানৰ চিগাৰেট লগ পালে মোৰ দেউতাক সুধিবা তেওঁৰ নিচা পথাৰৰ সেউজীয়া অৰণ্যৰ দুখ শোষণৰ ভৰত তেওঁ এজন কুজা মানুহ সাগৰিকা দুখৰ অৰণ্য নাথাকিলে ক'ত আহি জিৰাবহি সুখৰ চৰাই এদিন তুমিও গুচি যাবা মোৰ হৃদয়ৰ ৰক্ত জবা ছিঙি জালুকবাৰী নাইবা গৃহিণী দুখৰ বতাহতো যদি উৰি থাকে তোমাৰ হাঁহিৰ নিচান নতুন দিনৰ আংচাং চুকি দি যাবা মোৰ কলমত তেজৰ চিয়াহী বাৰুদৰ আখৰ লিখিম তুমি সাগৰিকা বৰদলৈ কুশলে আছাতো